ইয়াতে বহুত পানী হৈছে আপোনালোকৰ ফালেও চাগে হৈছে কমেণ্ট্ৰিকে জনাব আপোনালোকৰ ফালে কেনেকুৱা হৈছে আমাৰ ইয়াতে আমাৰ ফ্ৰণ্টতে কলংখন আছে তো আমাৰ মানে পানীৰ ভয়াৱহতা আমি প্ৰায় মানে ওলাই গ'লে মৰ্ণিং যেতিয়া ওলাই যাওঁ বাটৰ ফালে তেতিয়া আমি দেখা পাওঁ পানীৰ যিটো গতিবেগেৰে আমাৰ বৈ আছে কলংখন এয়া মোৰ চিষ্টাৰ ইন ল মাক হয় হাই কওক হাই কি খবৰ ভালনে আপোনাৰ ভালে কিমান দিন হ'ল কেতিয়া আহিলে কওক আজি 9 দিনেই হ'ল আহিছোঁ ৰহাতে বানপানী দেখি জীয়েকৰ ঘৰলৈ আহিছে ন বাৰু কেইদিনমান থাকিলে ভাল লাগে দিয়কচোন আমাৰো ভাল লাগে অতিথি এগৰাকী বাহিলে ঘৰখনত কিমান মনটো ভাল লাগে কথা বতৰা মাত কথাৰ কাৰণে ভাল লাগে আমিও তেনেকৈ ক'ৰবাত থাকিবলৈ পালে আমাৰো ভাল লাগে কাইলৈ বোলে যাবগৈ তাকে আজি কিবা এটা ৰেচিপি ভয়ো লাগে বানপানী দেখি তাকে আমাৰ তাত নাই যে নগাঁও তাকে কিবা এটা আজি বনাই পেলাই বোলো মানে খুৱাম আৰু ভাবিছোঁ বাকী কি হয় আপোনালোকে চাই থাকিব বহুত বেছি স্পেচিয়েলি নহয় বাৰু চিম্পুলেই হয় মানে ঘৰতে পোৱাকৈ আৰু চিম্পুলকৈ একো নাই মাক হিচাপে আৰু ঘৰৰ আলহী বুলি ভবা নাই নিজৰ ঘৰৰ সদস্য হিচাপে ভাবিছোঁ কি বনাই আছোঁ আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টি আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখাই যাম কিন্তু এতিয়া নকওঁ মই ৰিফাইন আৰু নিমখ দি এতিয়া ধুনীয়াকৈ আটা মৰা দি মাৰি লৈছোঁ চাওকচোন কিমান কোমল হৈছে এয়া দেখা পাইছে নিশ্চয় মই এতিয়া ৰুটি বেলাৰ দৰে বেলি লৈছোঁ এইদৰে চেপ দি লৈছোঁ মোৰ কাটি হৈ গ'ল আপোনালোকৰ নিজৰ পচন্দমতে কৰিলেই হ'ল আৰু এয়া কেৰাহীখনত মই ৰিফাইন দিছোঁ পৰিমাণটো কম হৈছে ৰিফাইনৰ বাট এইখিনিৰ লগত হৈ যাব এয়া চাওক মই এইদৰে চেপ দিছোঁ তো আপোনালোকেও ট্ৰাই কৰিব ঘৰতে বনাইছোঁ যিহেতু ঠিক কিবা এটা হ'ব আৰু দেই খাজা বুলিও নকওঁ বাৰু মই দেখাই থাকিম আপোনালোকক এয়া চাওকচোন মই একেবাৰে জুইটো চাওক একেবাৰে চিমত দিছোঁ কাৰণ এইখিনি অলপ সিজিব লাগিব বইল হ'ব লাগিব গতিকে এয়া চাওক মোৰ প্ৰায় হৈ গ'ল ভাজি সিজিছে মই একদম জুইটো চাওক একদম কম ফ্লেমত দিছোঁ এয়া চাওক মই এয়া চেনি দি পেলাই চিৰা বনাই লৈছোঁ তাতে মই এয়া খুৰমাখিনি দি দিছোঁ খাজা খুৰমা আপোনালোকে যি কয় আৰু দেই আপোনালোকে নাম দিব আৰু মই বনাইছোঁ জাষ্ট খালি ৰেডি হৈ গ'ল আমাৰ এটা নিউ ৰেচিপি